নমস্কার, টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা বিগ ব্ৰেকিং নিউজ। নগাঁৱৰ পাছত এইবাৰ ঢকুৱাখানাত আৰক্ষীয়ে কৰিছে এনকাউণ্টাৰ। দুৰ্ধৰ্ষ অপৰাধী গেৰ্জাইক এনকাউণ্টাৰ কৰা পৰিলক্ষিত হৈছে। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। নগাঁৱৰ পাছত এইবাৰ ঢকুৱাখানাত এনকাউণ্টাৰ কৰিছে অসম আৰক্ষীয়ে। ইটোৰ পাছত সিটো এনকাউণ্টাৰৰ দৰে ঘটনা সংঘটিত হৈছে অসম আৰক্ষীত। দুৰ্ধৰ্ষ অপৰাধী জালভৰি গেৰ্জাইক ইতিমধ্যে এনকাউণ্টাৰ কৰিছে আৰক্ষীয়ে। ঢকুৱাখানাৰ কপহুৱা গাঁৱত নিশা চলাইছিল আৰক্ষীয়ে জোৰদাৰ অভিযান। আৰু গোগামুখৰ টেঙাগড়াৰ তুল দত্তৰ হত্যাকাণ্ডৰ অভিযুক্ত আছিল গেৰ্জাই। জালভৰি গেৰ্জাইক ইতিমধ্যে এনকাউণ্টাৰ কৰিছে আৰক্ষীয়ে। ছমাহ পূৰ্বে সংঘটিত হৈছিল এই ঘটনা। হত্যাকাণ্ডৰ লগত জড়িত দুৰ্ধৰ্ষ অপৰাধী গেৰ্জাইক ইতিমধ্যে এনকাউণ্টাৰৰ খবৰ আহি পৰিছে। ইয়াৰ লগতে কেইবাটাও হত্যা ধৰ্ষণ অপহৰণ কাণ্ডৰেও জড়িত আছিল দুৰ্ধৰ্ষ অপৰাধী জালভৰি গেৰ্জাই। এনকাউণ্টাৰত আহত হৈছে জালভৰি গেৰ্জাই। ইতিমধ্যে জালভৰি গেৰ্জাইক ভৰ্তি কৰোৱা হৈছে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলত। ঢকুৱাখানা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নিৰঞ্জন বৰুৱা আৰু মহকুমা আৰক্ষী বিষয়া সৌমাৰ জ্যোতি ভূঞাৰ নেতৃত্বত চলিছিল জোৰদাৰ অভিযান। নিশাৰ ভাগত এই অভিযান চলিছিল আৰু তাৰ পাছতেই জালভৰি গেৰ্জাইক গুলি কৰিছে অসম আৰক্ষীয়ে। ঢকুৱাখানাৰ অচি নিৰঞ্জন বৰুৱা আৰু মহকুমা আৰক্ষী বিষয়াৰ নেতৃত্বত চলিছিল অভিযান। নগাঁৱৰ পাছত এইবাৰ ঢকুৱাখানাত এনকাউণ্টাৰ সংঘটিত হৈছে। দুৰ্ধৰ্ষ অপৰাধী জালভৰি গেৰ্জাইক এনকাউণ্টাৰ কৰিছে আৰক্ষীয়ে। ঢকুৱাখানাৰ কপহুৱা গাঁৱত নিশাৰ ভাগত আৰক্ষীয়ে চলাইছিল অভিযান আৰু এই অভিযান কালতেই গোগামুখৰ টেঙাগড়াৰ তুল দত্ত হত্যাকাণ্ডৰে অভিযুক্ত জালভৰি গেৰ্জাইক ইতিমধ্যে এনকাউণ্টাৰ কৰা হৈছে। ছমাহ পূৰ্বে সংঘটিত হৈছিল এই ঘটনা। ইয়াৰ লগতে কেইবাটাও হত্যা ধৰ্ষণ অপহৰণ কাণ্ডতো জড়িত হৈ আছিল জালভৰি গেৰ্জাই নামৰ এইটো দুৰ্ধৰ্ষ অপৰাধী। এনকাউণ্টাৰত ইতিমধ্যে জালভৰি গেৰ্জাই আহত হৈছে। আহত জালভৰি গেৰ্জাইক ইতিমধ্যে আৰক্ষীয়ে ভৰ্তি কৰাইছে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত। এই ডাঙৰ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। জালভৰি গেৰ্জাইক ইতিমধ্যে এনকাউণ্টাৰ কৰিছে অসম আৰক্ষীয়ে।